পালেং চিকেন বহুতে বেলেগ বেলেগ ধৰণে বনায় কিন্তু মই আজি মোৰ ৰেচিপি এটা লৈ আহিছোঁ তাৰ কাৰণে মই পালেং শাকখিনি ভালকৈ গৰম পানীত একদম বইল কৰি লৈছোঁ কাৰণ যিহে সাৰ দিয়া পালেং খাবলৈ বিলাক ভয় লাগে তথাপিতো আজি বনাইছিলোঁ বাৰু কিন্তু সেইকাৰণে তাৰপিছত মই 2-3 বাৰ ভালকৈ খিনি ধুই ল'লোঁ দেই এতিয়া মাংসখিনি মেৰিনেট কৰিবৰ কাৰণে মই অকণমান তেল দি লৈছোঁ তাৰ লগতে মই দি ল'ম হালধি তাৰপিছতে ৰঙা জলকীয়াৰ গুড়ি কাশ্মীৰী লাল মিৰ্চ চিকেন মছলা তাৰপিছতে আকৌ এইটো পেষ্টটো আদা নহৰু পেষ্টটো সেইখিনি গোটেইখিনি দি পেলাই ভালকৈ মই অকণমান মেৰিনেট কৰি ল'ম অকণমান ইচ্ছা কৰিলে কোনোবাই হয়তো দৈও দিব পাৰে কিন্তু মই দৈ নিদিওঁ পালেং শাকৰ লগত দৈটো মই কিবা নজমে মানে একেলগে সেইকাৰণে মই দিয়া নাই আৰু একফালে মই পিঁয়াজখিনি ৰেডি কৰিবৰ কাৰণে 4-5টা ডাঙৰ পিঁয়াজৰ লগত নহৰু কেইফুটামান আদা অকণমান কেঁচা জলকীয়া আৰু কেইটামান ইলাইচি দিছিলোঁ সেইখিনি ভালকৈ মিক্সিত এবাৰ মৰাৰ পিছত এতিয়া মই জিৰা আৰু ধনিয়া গুটি কেইটামান দি আকৌ এবাৰ মাৰি ল'ম আৰু এতিয়া মই কেৰাহীত তেল গৰম কৰি লৈছোঁ তেতিয়া সেই গৰম তেলতে জিৰা কেইটামান ফুটাই তাতে মই পিঁয়াজখিনি ভালকৈ ভাজি ল'ম অকণমান ৰঙা হোৱাকৈ অকণমান এনেকৈ ভাজা হোৱাৰ পিছতে মই এতিয়া দি দিম সেই মেৰিনেট কৰি থোৱা চিকেনখিনি দি পেলাই ভালকৈ ভাজি ল'ম যাতে পিঁয়াজৰ মছলাটো চিকেনবিলাকৰ মাজত একদম সোমাই যায় চিকেন নোখোৱা মানুহে চিকেন বনালে কেনেকুৱা হয় নাজানো পিছে দেই আগতে বনাইছোঁ বাৰু এতিয়া মই ঢাকনি দেখিছেনে একদম মস্ত ঢাকনি এখন দি দিছোঁ কাৰণ মই সৰহ মানুহৰ কাৰণে বনাই আছোঁ যিহেতু তাৰপিছতে তাৰ ওপৰতে মই কেইটুকুৰামান আলু দিলোঁ এতিয়া দি পেলাই ভালকৈ আকৌ তেনেকৈ ভাজি লোৱাৰ পিছত এয়া মই পানী দিছোঁ অকণমান পানী দিছোঁ প্ৰথমতে বহুত বেছি পানী দি নিদিওঁ অকণমান দিম একদম মছলাটো লাগি থকাতকৈ তাৰপিছত মাংসখিনি ভালকৈ সিজা হোৱাৰ পাছতে মই লাষ্টত এয়া পালেংখিনি পিহি পেলাই মিক্সিত মই এনেকৈ দি দিছোঁ দি পেলাই অকণমান দি ভালকৈ লৰাই একদম গোটেইখিনি ভালকৈ মই একদম মানে মিলাই ল'ম গোটেই মাংসখিনি আলু চিকেন অলৰেডি মোক সিজি গৈছে তাৰপিছতে এতিয়া মই এইফালে তড়কা লগাবৰ কাৰণে পেন এখনত এনেকৈ ঘিউ তাতে মিহি মিহিকৈ আদা কেইটুকুৰামান কাটি লৈ পেলাই তাৰপিছত নহৰু কেইফুটামান শুকান জলকীয়া ইলাইচি এনেকৈ দি পেলাই মই এতিয়া তড়কা মাৰি দিম আমাৰ পালেং চিকেন ৰেডি হৈ গ'ল কোনোবা ইচ্ছা কৰিলে ক্ৰীমো দিব পাৰে কিন্তু মই নাই দিয়া